Namaskar, my name is Anir Homodor Kokolis Agotam Janai Studio at my Madhurima. Aji Kokrajar Upostitoi, Mukamotri Himanta Biswa Horma Borland dot Stai Hunti Protestar Loikot, Todaninton Borough Students Union, our Nihito Kukito Ugroponti Hongoton Hokolar Majot, Sakorito Huar Tripakik Sukti Onohori, Hongstapon or Pekes Anustani Pabe Prodan Kore. Kokrajar or Borofa Hanskritic Ketrot, Ayosito Hua E Karjakusit. মূল হুটিলৈ উভতি অহা যুৱসমক বন্দুকৰ হলনি হাতত কৃষি হজুলি তুলি লৈ এক অর্থনৈতিক বিপ্লৱৰ সূচনা কৰিবলৈ আহ্বান জনায় প্ৰতিগৰাকী যোগ্য বিবেচিত প্ৰাক্তন এনডিএফবিৰ সদস্যকে পুনৰ সংস্থাপন পেকেজৰ অন্তৰ্ভুক্ত কৰা হ'ব কিছু সংখ্যক অতি গুৰুতৰ অপৰাধীৰ বাহিৰে প্ৰাক্তন উগ্ৰপন্থীসকলৰ বিৰুদ্ধে থকা সকলো গুছৰ পৰ্যায়ক্ৰমে প্ৰত্যাহাৰ কৰা হ'ব বুলি তেখেতে উল্লেখ কৰে লগতে ঐতিহাসিক বড় চুক্তিৰ বাকী থকা দফাসমূহ আখৰে আখৰে পালন কৰা হ'ব বুলি মুখ্যমন্ত্ৰী গৰাকীয়ে প্ৰতিশ্ৰুতি দিয়ে একে ইত্যাগামী কৰিব লাগিব আজি আপোনালোকে জানে যে অসমে হক বা বড় ভূমিয়ে হক আজি আমি এটা পৰ নিৰ্ভৰশীল জাতিত পৰিগণিত হৈছো মিঠা তেল বাহিৰৰ পৰা আহিব লাগে Gahorir puali ketao bahiror prahi bolage. Mas bahiror prahi bolage. Masor khaito bahiror prahi bolage. Anki khak sobjir kheti kheniu. Aji ohomia ba borue nokore. An kunubai ohomor kirhi kondo turuporot. Ek monopolir arombo koris. Adi ami pisuai goisu. আজি কোনিৰ বাবে মাছৰ বাবে মাংখৰ বাবে আমি বেলেক ৰাজ্যৰ ওপৰত নিৰ্ভৰশীল হ'বলগীয়া হৈছে বছৰি প্ৰায় 15ৰ পৰা 20000 কোটি টকা অসমৰ বাহিৰলৈ উলাই গৈ আছে আমি যদি এই 15-20000 কোটি টকা অসমতে যদি উৎপাদন কৰিব পাৰো বড় ভূমিতে যদি উৎপাদন কৰিব পাৰো আমাৰ ৰাজ্যখনৰ পৰা বড় ভূমিৰ পৰা দৰিদ্ৰতা নোহোৱা হ'ব প্ৰতিজন লোকে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দিব পাৰিব সমাজখনক আগুৱাই লৈ যাব পাৰিব আৰু তাৰ বাবে মই এই এনডিএফবিৰ প্ৰাক্তন সদস্যসকলক অনুৰোধ কৰিম আমি যদি 4000 জন যুবকে সাকরির আহাত না থাকি আমি যদি নিজে নিজৰ ভৰিৰ ওপৰত থিয় দি আৰু 10 জনক যদি সাকরি দিব পৰা হওঁ আমাৰ উন্নয়ন অবশ্যম্ভাবি আমি আগবাঢ়ি যাব পাৰিম এতিয়া আমি কাৰো ওচৰত সাকরি খোজাৰ পৰিবেশ নাই আমি সাকরি দিব লাগিব 10 জন নিবনুৱাক আমাৰ লগত কাম কৰুৱাম 10 জন নিবনুৱাক আমি কৰ্মসংস্থাপনৰ সুবিধা কৰি দিম তেনেকুৱা এটা পৰিবেশ আমি অসমত ৰচনা কৰিব লাগিব এনডিএফবিৰ প্ৰাক্তন সদস্যসকলে দেখৰ কাৰণে জাতিৰ কাৰণে যদি এদিন বন্দুক হাতত তুলি লৈছিল এতিয়া জাতিৰ কাৰণে আমি বন্দুক সরকারক জমা দিলো আমি যে শিকিছিল এই শিক্ষা এতিয়া আমি পাহৰি যাব লাগে বন্দুকৰ কথা আমি মনৰ পৰা আঁতৰাই পেলাব লাগে কাৰণ এদিন পৰিস্থিতিৰ তাৰণাত আমি বন্দুক লৈছিল নিৰীহ লোকৰ বিপক্ষে আমাৰ বন্দুক লোৱাৰ অধিকাৰ নাই কোনো কাৰণতে আইনৰ বাহিৰত গৈ বন্দুক হাতত লোৱাৰ অধিকাৰ আমাৰ নাই এই বড় ভূমিয়ে হওক আৰু অসমতে হওক তেজৰ ফাকুৱা খেলাৰ অধিকাৰ আমাৰ আৰু নাই সেইবাবে এনডিএফবিৰ কেডাৰসকলক মই অনুৰোধ কৰিম যে অকল অস্ত্ৰ জমা দিয়াই নহয় জীৱনৰ সেই সময়বিলাক যি দেশৰ কাৰণে আছিল জাতিৰ কাৰণে আছিল
তাক সামৰণি মাৰি এতিয়া আমি এটা নতুন অধ্যায়ৰ ফালে যাব লাগিব অস্তৰ পৰিৱৰ্তে অর্থনীতি ৰাজনীতিৰ পৰিৱৰ্তে সমন্বয়ৰ এটা নতুন জীৱন আৰু ঠিক তেনেদৰে বন্দুকৰ পৰিৱৰ্তে কলম বন্দুকৰ পৰিৱৰ্তে ট্ৰেক্টৰ বন্দুকৰ পৰিৱৰ্তে পাৱাৰ টিলাৰ এটা নতুন জীৱনৰ ফালে আমি আগুৱাই যাব লাগিব পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব মাই নিউজেনি মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত বোজ জে বি এল ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী ছেভেন ফোন নাম্বাৰ 6901268874 7086094885